নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, এই ভিডিঅ'টো সেইসকল ল'ৰা ছোৱালীৰ বাবে যি মেট্ৰিক পাছ কৰি নতুনকৈ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এডমিশ্যন ল'ব। টেন পাছ কৰাৰ পিছত এনে লাগে যেন এটা যুদ্ধ জিকিছোঁহে, হয়নে নহয়? বহুত ডাঙৰ কিবা এটা পাবলৈ যোৱা যেন লাগে, মানে লাইফৰ বহুত ডাঙৰ এচিভমেণ্ট যেন লাগে। আৰ্টছ, কমাৰ্চ, ছায়েন্স, ডিপ্ল'মা কি লওঁ, বহুত কিবা কিবি আছে। মই ইঞ্জিনিয়াৰ হ'ম, মই ডাক্তৰ হ'ম, মই ব্যৱসায় কৰিম, আই এ এছ আই পি এছ হ'ম, এনে সপোন তোমালোকৰ মনত থাকে, বহুত ভাল কথা। সকলোতকৈ আগতকে মই তোমালোকক সকলোকে অভিনন্দন জনাইছোঁ যে তোমালোক সকলোৱে মেট্ৰিক পাছ কৰিলা, কংগ্ৰেচুলেশ্যন, বহুত ভাল কথা। কিন্তু এতিয়া কি, ইয়াৰ পিছত কৰিবা কি তুমি? বহুত ভাল নম্বৰ আহিছে যদি চকু মুদি ক'বা যে ছায়েন্স ল'ম, এনেকৈয়ে ভাল নম্বৰ পাইছা যদি ক'বা যে কমাৰ্চ ল'ম, আৰু অলপ বেয়া নম্বৰ পাইছা যদি আৰ্টছ। এই নম্বৰ বা মাৰ্কছে ডিচাইড কৰিব নেকি যে তোমালোকৰ ফিউচাৰত কি কৰিবা? অলপ শান্তিৰে ভাবাচোন যে তোমাৰ মনটোৱে কি কয়, সেয়াহে ল'ব লাগিব। তুমি নিজৰ ভৱিষ্যত ক'ত দেখিছা, সেই ভৱিষ্যত মতেহে তুমি ছায়েন্স ল'বা নে আৰ্টছ ল'বা, সেয়া ডিচাইড কৰিবা। বহুবাৰ পাৰ্চেণ্টেজ এটা ছাবজেক্টৰ কাৰণে কমি যায়, সেয়েহে নিজৰ ইণ্টাৰেষ্ট য'ত আছে সেয়াহে কৰিব লাগে। এতিয়া কথাটো হ'ল যে নিজৰ ইণ্টাৰেষ্টটো বিচাৰিব লাগিব। তোমালোকে দুদিন পিছত নতুন মোবাইল ল'বা, ধৰা ফেচবুকত দেখিলা যে এজন আই এ এছ অফিচাৰে নিজৰ ফটো দিছে, সেয়া দেখিলে তোমাৰ আই এ এছ হ'বলৈ মন যাব। ইয়াতে কাৰোবাক দেখিলে যে এজন ডিজাইনাৰে বহুত ধুনীয়া গাড়ী এখন ডিজাইন কৰিছে, তোমাৰ মন এতিয়া ডিজাইনাৰ হ'বলৈ মন যাব। এইবোৰ বহুত লগত লুটি পুতি থকাৰ সময় পাৰ হ'ল, তোমাৰ এতিয়া বহুত কিবা কৰিব লাগিব। সেয়েহে এটা কথা মনত ৰাখিবা যে তুমি ভৱিষ্যত কি কৰিবা, তাত আৰ্টছ, কমাৰ্চ বা ছায়েন্সৰ ডিগ্ৰী কেতিয়াও কামত নাহে। যি কৰিবলৈ নোযোৱা কিয়, কাম কৰিব জানিবই লাগিব। চাবা, এজন ইঞ্জিনিয়াৰে কম্পিউটাৰ, গাড়ী বা ঘৰ বনোৱা কাম কৰে, তেনেকৈ ডাক্তৰ এজনে বেমাৰীক চাই মেলি বিভিন্ন কাম কৰে, যেনে অপাৰেশ্যন কৰা, ঠিক তেনেকৈ আই এ এছ এজনে সাধাৰণ মানুহৰ ভালৰ কাৰণে কাম কৰে। মুঠতে কাম কৰিব পাৰিব লাগিব। সেয়েহে তুমি যিটো কাম কৰিব পাৰিবা, যি কামত তোমাৰ ইণ্টাৰেষ্ট আছে, সেয়েহে পঢ়িব লাগিব, তেতিয়াহে ভৱিষ্যত কামত আহিব। চাবা, এইখিনি আজিৰ ভিডিঅ'টো আটাইতকৈ ইম্পৰ্টেণ্ট অংশ। যদি তুমি এইচ এছ পাছ কৰাৰ পিছত ডাক্তৰ, কম্পিউটাৰ, ছফ্টৱেৰ, গাড়ী বনাবলৈ আৰু বহুতো তেনে টেকন'লজি কাম কৰিব পাৰিবা বুলি ভাবা, তেনেহ'লে ছায়েন্স বা ডিপ্ল'মা লোৱা। যদি তুমি ব্যৱসায় কৰিব বিচাৰিছা, বেংকৰ চাকৰি, যিকোনো মেনেজমেণ্ট, চি ই অ' হ'ব বিচাৰিছা, তেনেহ'লে কমাৰ্চ লোৱা। যদি তুমি আই এ এছ, আই পি এছ বা তেনেকুৱা ভাল চাকৰি কৰিব বিচাৰিছা, তেনেহ'লে আৰ্টছ পঢ়া। পৃথিৱীত তিনিটা বিষয়তে বহুত ভাল ভাল চাকৰি আছে। এটা মোবাইল কোম্পানীটো কোটিপতি আছে, আৰু এটা ঝাৰু বিক্ৰী কৰা কোম্পানীটো কোটিপতি আছে। যদি তুমি এইখিনি বিশ্বাস কৰিব নোৱাৰা, তেনেহ'লে আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক এটা আছে, তাত গৈ এটা লিষ্ট চাব পাৰা, কি পঢ়িলে কি চাকৰি কৰিব পাৰি বা কি কৰিব পাৰি। পৃথিৱীৰ যিকোনো ছেক্টৰতে ভাল মানুহ আহি থাকিব, কেৱল তোমাক এইবোৰেই লোভ দেখাই থাকিব। আজি এজন ইঞ্জিনিয়াৰ দেখিছোঁ, ইঞ্জিনিয়াৰ হ'ব মন যাব, কাইলৈ এজন ব্যৱসায় দেখিছোঁ, তোমাৰ এজন ব্যৱসায় হোৱাৰ মন যাব, পিছদিনা এজন আই এ এছ অফিচাৰ এজন দেখিছোঁ, তেতিয়া আই এ এছ অফিচাৰ হ'বলৈ মন যাব। সেয়েহে লোভত নাহিবা, তুমি যিটো সহজ কৰিবা পাৰিবা সেয়েহে কৰা। ডিচিশ্যন বহুত ইম্পৰ্টেণ্ট, আজি ডিচিশ্যন বিশ বছৰ পিছতহে বুজি পাবা। সেয়েহে ডিচিশ্যন এটা লওঁতে সদায় ভাবিবা, চিন্তা কৰিবা যে সেই ডিচিশ্যন সঠিক হয়নে নহয়। শেষত কংগ্ৰেচুলেশ্যনছ পৰীক্ষা পাছ কৰাৰ কাৰণে। কমেণ্টছত ক'বা তুমি ছায়েন্স, কমাৰ্চ নে আৰ্টছ ল'বা। এনেকুৱা তোমালোকৰ যিকোনো বিষয়ৰ সহায় চেনেলবিলাক ছাবস্ক্ৰাইব কৰি ল'ব লাগে। আমাৰ চেনেলটোও ছাবস্ক্ৰাইব কৰক, ভিডিঅ'টো চাওক। আজিলৈ বাই বাই, তোমালোকৰ ভৱিষ্যত উজ্জ্বল কামনাৰে।